Hello viewers, welcome to Cook and Move. Aji Sunday, aji ratipo olop breakfast korilo. Chikini ami actually kaam korim keto hol amar chikini top ase. Topot mati dia hoise. Aru ei top bilakot aji amar fuloni kebatao ami gos loi ahisu fulor gos. Thik eta gos iat puti dim. Aru etia thanda samoyot gos bilak plant korim. First of all, olop breakfast korilo ratipote. অলপ আলু ভাজিৰ লগত ৰুটি আমি ব্ৰেকফাষ্ট কৰি লৈছো সো फ्रेंड्स এইকিটা আমি এই গছৰ যেটো লৈ আহিছো সেইটো হল এটো পিটনিয়া গছৰ প্ল্যান্ট হয় এটো 15 টকাকে লৈছে এটো ডাবল পেটেল প্ল্যান্ট এটো আমি ইয়াত প্ল্যান্ট কৰিম আজি পিটনিয়া গছৰ প্ল্যান্টটো লৈ আহিছো আৰু লগত ডাইনথাছ বুলি কয় Lionthus গছৰ প্ল্যান্টটো লৈ আহিছো 8-10 টা মান প্ল্যান্ট আছে আমাৰ লগত এটো আমি গুটেইখিনি ইয়াত প্ল্যান্ট কৰি দি এটো আমি গুটেইখিনি ইয়াত এতিয়া প্ল্যান্ট কৰি দি আজি সানডে আছে অফ ডে আৰু এটো গুটেই সিজন টু যেটো ঠান্ডা সিজন সেটো টাইমত এটো ফুল গছবিলাক হৈ থাকিব ইয়াত আমি মাটিটো একেবাৰে ৰেডি কৰি লৈছো মাটিটো ইয়াত প্ৰিপেয়াৰ কৰা আছে ইয়াত জাস্ট লগাই দি এটো ডাবল পেটেল গছ আছে এটো এটা পটত আছে পটটো এনেকে অলপ ভাঙি লব লাগে এনেকে অলপ ভাঙি দি এই গছ জোপা ওলাই আহিল আৰু আমি ইয়াত লাহেকে ৰুই এমাহমান পিছত এটো ফুল দিয়াটো স্টার্ট হৈ যাব ইয়াত অলপ যেটো গোবৰ সাৰ আছে সেটো দিয়া আছে আৰু একো দিয়া নোহোৱা নাই আৰু এটো ডাইনথাছ প্ল্যান্ট আছে ডাইনথাছ প্ল্যান্টটো আমি ইয়াত প্ল্যান্ট কৰি দিম এটো দুটা হৈ গল ইয়াত একো ফাৰ্টিলাইজাৰ যেটো আমাৰ মেনিউৰ আছে সেইটো দিব নালাগে অকল গোবৰ আৰু খৰিহৰ যেটো বাকলি আছে সেইটো অলপ তিয়াই থৈ তাৰ পানীখিনি ইয়াত দি দিলে হৈ যাব এটো ডাবল পেটেল পিটনিয়া হয় এনেকে আমি 10-12টা মান আমাৰ যেটো প্ল্যান্ট আছে সেটো আমি ৰেডি কৰিম
মাটিটো অলপ মিহি কৰি দিব লাগিব আৰু তাৰপিছত এইবিলাক লগাই দিব লাগিব সো গাইজ ইয়াত আমি প্লেন কৰি দিছোঁ আমাৰ ইয়াত আছিলে 9টা মান টব আছিলে আৰু এই গোটেইখিনি আমি প্লেন কৰি দিলোঁ এইটো ডায়েন্থাছ আৰু এইটো পিটুনিয়া প্লেণ্ট 8টা মান প্লেণ্ট আজি হৈছে 3টা 6টা আৰু 2টা 8টা হৈছে টোটাল আৰু এইটো ডাঙৰ হ'লে পিটুনিয়া যেতিয়া ফ্লাৱাৰিং কৰিব গছবিলাক তেতিয়া আমি আপোনালোকক দেখুৱাম কিমান ডাঙৰ হৈছে কিমান ফুল হৈ আছে আজি 8টা মান গছ ৰুই দিছোঁ আৰু ইয়াৰ পিছত নেক্সট উইকতো আমি কিছুমান গছ যিবিলাক এই ঠাণ্ডাৰ সময়ত গছ যিবিলাক আছে সেইখিনি আমি প্লেণ্ট কৰিম সো গাইজ আমাৰ ভিডিঅ'খন আপোনালোকক কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব আৰু আমাৰ চেনেলখন অবভিয়াছলি আপোনালোকে অলপ ছাবস্ক্ৰাইব কৰি দিব